দুডাল লাইনৰ ইকুৱেশ্যন চাই পেলাই আমি ডিটাৰমাইন কৰিব পাৰিমনে যে দুডাল লাইন ইণ্টাৰসেক্টিং হয় নে কোইনসিডেন্ট হয় নে প্যাৰালেল হয় পিছে ইণ্টাৰসেক্টিং মানে কি ইণ্টাৰসেক্টিং মানে দুডাল লাইন যদি কোনোবা এটা পইণ্টত মিট কৰে হেতু হৈ গল ইণ্টাৰসেক্টিং কোইনসিডেন্ট লাইন দুডাল লাইন যদি ইটো হিটোৰ ওপৰত যদি লাই কৰি থাকে হেগিটা হৈ গল কোইনসিডেন্ট লাইন আৰু প্যাৰালেল লাইন কি হৈ গলকে দুডাল লাইন যোনটো ইটো হিটো কেতিয়াও মিট নকৰে হেবোৰ হৈ গল প্যাৰালেল লাইন তে আমাৰ মেইন প্ৰশ্নটো হ'ল যে দুটা লাইনৰ ইকুৱেশ্যন চাই পেলাই আমি ডিটাৰমাইন কৰিব পাৰিমনে যে দুডাল লাইন প্যাৰালেল হয় নে ইণ্টাৰসেক্টিং হয় নে কোইনসিডেন্ট হয় আকৌ যদি দুডাল লাইন ইণ্টাৰসেক্টিং হয় তেতিয়াহলে কোনটো পইণ্টত মিট কৰিব তে এই কিটা প্ৰশ্ন আমি প্ৰশ্নৰ উত্তৰ বিচাৰি পেলাই আমি যাম chapter number 3 হৈ গলগে পেয়াৰ অফ লিনিয়াৰ ইকুৱেশ্যন ইন টু ভেৰিয়েবলছ তে এই স্টাৰ্টিংত মই যোন কেটা প্ৰশ্ন স্টাৰ্টিংত কৰিলো হে গুটে কেটা প্ৰশ্নৰ উত্তৰ আমি এই chapter number 3 পাম আৰু এটো chapter number 3 হৈ গল ক্লাস 10 ৰ chapter number 3 আৰু এটো হৈ গল one of the most interesting আৰু one of the most easiest chapter in class 10 তা এই চ্যাপ্টাৰটো যেতিয়া আমি গুটেখিনি ষ্টাডি কৰিম তেতিয়া তোমালোকে ভয় নকৰিবা কাৰণ ভয় কৰিবলগীয়া একো নাই বহুত ধুনীয়া ধুনীয়া প্ৰশ্নৰ উত্তৰবোৰ এই চ্যাপ্টাৰটো পঢ়িলে আমাৰ ক্লিয়াৰ হ'ব ওকে তেন্তে আজি আমি ষ্টাৰ্ট কৰিম চ্যাপ্টাৰ 3 তে চ্যাপ্টাৰ 3 ষ্টাৰ্ট কৰাৰ আগত কেইটামান বস্তু আমি বুজি লওঁ যে চ্যাপ্টাৰটোৰ নাম কি হৈ গলকে পেয়াৰ অফ লিনিয়াৰ ইকুৱেশ্যন ইন টু ভেৰিয়েবল তে এই চ্যাপ্টাৰৰ মিনিংটো কি পেয়াৰ অফ লিনিয়াৰ ইকুৱেশ্যন ইন টু ভেৰিয়েবল লিনিয়াৰ ইকুৱেশ্যন মানে কি হৈ গলকে এটা ইকুৱেশ্যন যাৰ ডিগ্ৰী 2 ঠিক আছে সৰি লিনিয়াৰ ইকুৱেশ্যন মানে এটা ইকুৱেশ্যন যাৰ ডিগ্ৰী 1 ডিগ্ৰী 2 হৈ গলে দেখোন কোৱাড্ৰেটিক ইকুৱেশ্যন হৈ যাব তে ডিগ্ৰী 1 হলে লিনিয়াৰ ইকুৱেশ্যন এতিয়া লিনিয়াৰ ইকুৱেশ্যন কি দিছে ইন টু ভেৰিয়েবল মানে এটা ইকুৱেশ্যন যাৰ ডিগ্ৰী 1 আৰু ভেৰিয়েবল কেটা থাকিব লাগিব দুটা ভেৰিয়েবল থাকিব লাগিব হেবোৰ হৈ গল কি লিনিয়াৰ ইকুৱেশ্যন ইন টু ভেৰিয়েবল কেটামান এক্সাম্পল লৈ পেলাই আমি বুজো যদি আমি এক্সাম্পল লৈ বুজো তেতিয়া হলে আমাৰ কিছুমান কনসেপ্টছবোৰ ধুনীয়াকৈ ক্ৰিস্টাল ক্লিয়াৰ হৈ যাব আৰু এই ভিডিওটো পুৰা এন্ডলৈকে চাবা পিছে এটো এটা সিৰিজ বনাই আছো তে এই গুটে সিৰিজবোৰ পুৰা এটেন্ড কৰিবা তেতিয়া তোমালোকৰ কনসেপ্ট মই পুৰা 100% ক্লিয়াৰ কৰি দিম ঠিক আছে তেন্তে এটা ইকুৱেশ্যন টা লৈ চাও আমি লম 2x + 3y = 0 এটা কি হৈ গলকে ইকুৱেশ্যন এটা লিনিয়াৰ ইকুৱেশ্যন মানে ইয়াৰ ডিগ্ৰী কিমান হৈ গলকে 1 পিছে ডিগ্ৰী কি এটা ইকুৱেশ্যনত যোন কেটা ভেৰিয়েবল আছে ভেৰিয়েবলৰ যদি হাইয়েষ্ট পাৱাৰ 1 থাকে হেতু কি হৈ গলকে ডিগ্ৰী 1 ইয়াত ভেৰিয়েবল কি আছে x y x ৰ হাইয়েষ্ট পাৱাৰ কিমান 1 y ৰ হাইয়েষ্ট পাৱাৰ কিমান 1 তেতিয়া হলে এই ইকুৱেশ্যনৰ কিমান ডিগ্ৰী হৈ যাবকে 1 তে এটা এটো এটা এনেকুৱা এটা লিনিয়াৰ ইকুৱেশ্যন যাৰ হাই মানে ডিগ্ৰী 1 হাইয়েষ্ট পাৱাৰ 1 আছে যেহেতু ডিগ্ৰী 1 আৰু ভেৰিয়েবল কেটা আছে দুটা x আৰু y তেতিয়া হলে এটো এটা এক্সাম্পল হৈ গলকে লিনিয়াৰ ইকুৱেশ্যন ইন টু ভেৰিয়েবল আকৌ মানি ল আৰু এটা এক্সাম্পল ল x + y + 2 = 0 এটা এটা লিনিয়াৰ ইকুৱেশ্যন আৰু কেটা ভেৰিয়েবল আছে দুটা তে হৈ গল লিনিয়াৰ ইকুৱেশ্যন ইন টু ভেৰিয়েবল আৰু এটা কথা সদায় যে x y থাকিব লাগিব বেলেগ ভেৰিয়েবল নহব যে তেনক কোনো কথা নাই বেলেগ ভেৰিয়েবল ইউজ কৰিব পাৰা মানি ল 2a + b = 0 এটো এটা লিনিয়াৰ ইকুৱেশ্যন ইন টু ভেৰিয়েবল কিয় কাৰণ এটো এটা ইকুৱেশ্যন যৰ ডিগ্ৰী কিমান আছে 1 ডিগ্ৰী 1 মানে a ৰ পাৱাৰ 1 b ৰ পাৱাৰ 1 হাইয়েষ্ট পাৱাৰ 1 মানে ডিগ্ৰী 1 আৰু ডিগ্ৰী 1 আৰু ভেৰিয়েবল কেটা আছে দুটা a আৰু b হে কাৰণে এটো এটা হৈ গলকে লিনিয়াৰ ইকুৱেশ্যন ইন টু ভেৰিয়েবল মুঠতে তোমালোকে যি কোনো দুটা ভেৰিয়েবল ইউজ কৰিব পাৰা তাত কোনো ৰেষ্ট্ৰিকশন নাই কিন্তু কোৱেশ্যনৰ মতে যাবা নিজৰ মতে নিজৰ ভেৰিয়েবল কিন্তু প্লেস কৰিব নাযাবা ওকে তেন্তে আকৌ একবাৰ কৈ দিও লিনিয়াৰ ইকুৱেশ্যন ইন টু ভেৰিয়েবল হৈ গলকে এটা ইকুৱেশ্যন যাৰ ডিগ্ৰী 1 আৰু নম্বৰ অফ ভেৰিয়েবলছ কেটা থাকিব লাগিব দুটা হেবিলাক হৈ গলকে লিনিয়াৰ ইকুৱেশ্যন ইন টু ভেৰিয়েবল এতিয়া মই তিনটা এক্সাম্পল ললো এটো এটা ইয়াত চাই পেলাই মই এটা লিনিয়াৰ ইকুৱেশ্যন ইন টু ভেৰিয়েবল এটা ষ্টেণ্ডাৰ্ড ফৰ্ম বনাব পাৰিম নে ঠিক আছে এটা ষ্টেণ্ডাৰ্ড ফৰ্ম বনাইছো যেহেতু ষ্টেণ্ডাৰ্ড ফৰ্ম ইউজ কৰিলে আমি এনসাৰছবোৰ উলাবলে আমাৰ কাৰণে ইজি হৈ যাব তে এটা লিনিয়াৰ ইকুৱেশ্যন ইন টু ভেৰিয়েবল এটা ষ্টেণ্ডাৰ্ড ফৰ্ম বনাইছো ষ্টেণ্ডাৰ্ড ফৰ্ম হৈ যাবগে ax + by + c = 0 ঠিক আছে এটা লিনিয়াৰ ইকুৱেশ্যন ইন টু ভেৰিয়েবলৰ ষ্টেণ্ডাৰ্ড ফৰ্ম হৈ গলগে ax + by + c = 0 যত a হৈ গলগে x ৰ কোএফিচিয়েন্ট b হৈ যাব y ৰ কোএফিচিয়েন্ট আৰু c হৈ যাব এটা কনস্ট্যান্ট টার্ম মানে এনেকুৱা এটা টার্ম যত ভেৰিয়েবল নাথাকে মনত থাকিব কনস্ট্যান্ট টার্ম মানে এনেকুৱা এটা টার্ম যত ভেৰিয়েবল নাথাকে তে আকৌ কলো
linear equation in two variable standard form হৈ গলগে ax plus by plus c equals to 0 যত a হৈ গলগে x ৰ coefficient b হৈ গলগে y ৰ coefficient আৰু c হৈ গলগে এটা constant term তে মই যে এই তিনটা एग्जांपल ললো প্ৰথমটো ল 2x plus 3y equals to 0 ইয়াত a ৰ ভ্যালু কিমান হৈ যাবগে 2 b ৰ ভ্যালু কিমান হৈ যাবগে 3 constant term কিবা দেখিছা constant term একো নাই হেতু কাৰণে c ৰ ভ্যালু কিমান হৈ যাব 0 next equation x plus y plus 2 equals to 0 ইয়াত x ৰ coefficient কিমান 1 x ৰ লগত যদি একো নাম্বাৰ নাথাকা ভেৰিয়েবলৰ লগত যদি তুমি একো নাম্বাৰ নেদেখা তেতিয়া হলে তাৰ coefficient automatically কিমান হৈ যাবগে 1 তে x ৰ coefficient কিমান হৈ গলগে 1 y ৰ coefficient কিমান হৈ গলগে 1 মানে a ৰ ভ্যালু হৈ যাব 1 b ৰ ভ্যালু হৈ যাব 1 constant term কি দেখিলো 2 তেতিয়া হলে c ৰ ভ্যালু কিমান হৈ গলগে 2 ওকে অল ক্লিয়াৰ এইবোৰ বস্তু আমি লিনিয়াৰ ইকুৱেচন ইন টু ভেৰিয়েবল এটো আমি ক্লাস 9 ত অলৰেডি পঢ়িয়ে আহিছো যে a b আৰু c ৰ ভ্যালুবোৰ আমি কেনেকৈ ডিটাৰমাইন কৰিম এইবোৰ আমি ক্লাস 9 ত অলৰেডি পঢ়ি আহিছো এতিয়া এই যে ক্লাস 9 ৰ নলেজবোৰ আমি এটা ক্লাস 10 ত এপ্লাই কৰিম যে আমি a b c ভ্যালুখিনি যে ডিটাৰমাইন কৰিবলৈ শিকিছিলো পিছে ডিটাৰমিনেশনটো কিহৰ কাৰণে শিকিছিলো ইয়াত এতিয়া আমি ইউজ কৰিম যে মই তোমালোকক ষ্টাৰ্টিংতে এটা কোৱেশ্চন কৰিছিলো যে দুডাল লাইন প্যাৰেলাল হ'ব নে ইন্টাৰসেক্টিং হ'ব নে কোইনসিডেন্ট হ'ব এই বস্তুটো আমি কেনেকৈ ডিটাৰমাইন কৰিম দুডাল লাইনৰ ইকুৱেচন চাই পিছে linear equation in one variable হক বা two variable হক বা three variable হক linear equation এ সদায় এটা লাইন ৰিপ্ৰেজেন্ট কৰে ওকে মই কি কলো linear equation এ এটা লাইন ৰিপ্ৰেজেন্ট কৰে আমি এটা ইকুৱেচন চাই পেলাই আমি গম পাই যাম যে এটা লাইন বেকা হ'ব সিধা হ'ব তেৰা হ'ব হেবোৰ সব প্ৰপাৰ্টিজ আমি তাৰ ইকুৱেচনটোৰ পৰা আমি গুটেখিনি গম পাই যাম ওকে তেন্তে মই কি কলো যে যদি মোক দুটা ইকুৱেচন দিয়া থাকে ঠিক আছে মই দুটা ইকুৱেচন লৈ লওঁ তাক ষ্টেণ্ডাৰ্ড ফৰ্মত লিখো দুটা ইকুৱেচন লৈ লওঁ a1x plus b1y মই জাস্ট a1 b1 নাম্বাৰিং কৰি দিছো ইকুৱেচন কেইটা ঠিক আছে যেহেতু কোনো এটা এক্সাক্ট নাম্বাৰ লোৱা নাই আৰু মই দুটা ইকুৱেচন কনসিডাৰ কৰি আছো হেতু কাৰণে মই a1 লৈ লৈছো ইয়াত প্ৰথমটো যদি ল a1x sorry plus b1y or b1y plus c1 equals to 0 আৰু এটা ইকুৱেচন লৈ লওঁ a2x plus b2y plus c2 equals to 0 okay তে মই দুটা ইকুৱেচন লৈছো দুটা ইকুৱেচনক তা ষ্টেণ্ডাৰ্ড ফৰ্মত থৈছো এই যে a1 a2 লৈছো এবো বেলেগ একো নহয় জাস্ট যেহেতু দুটা ইকুৱেচন থাকিব দুটা ইকুৱেচনত কোএফিচিয়েন্ট কিটা তো বেলেগ বেলেগও থাকিব পাৰে যেহেতু কোএফিচিয়েন্ট কিটা বেলেগ বেলেগ থাকিব পাৰে হে কোএফিচিয়েন্টৰ নাম্বাৰিং কৰি দিছো a1 a2 b1 b2 প্ৰথম ইকুৱেচনৰ x ৰ কোএফিচিয়েন্ট কিমান হৈ যাব a1 y ৰ কোএফিচিয়েন্ট কি হৈ যাব b1 আৰু কনস্ট্যান্ট টাৰ্ম কিমান হৈ যাব c1 আৰু সেকেন্ড ইকুৱেচনৰ x ৰ কোএফিচিয়েন্ট হৈ যাব a2 y ৰ কোএফিচিয়েন্ট হৈ যাব b2 আৰু কনস্ট্যান্ট টাৰ্ম কিমান হৈ যাবগে c2 এটা মুৰছত আহি গল দুটা ইকুৱেচন এতিয়া মই দুটা ইকুৱেচন চাই পেলাই মই ডিটাৰমাইন কৰিব লাগে যে ফাৰ্স্ট আমি ডিটাৰমাইন কৰিম যে দুডাল লাইন ইন্টাৰসেক্টিং হয় নে নহয় যদি দুডাল লাইন ইন্টাৰসেক্টিং হয় তেতিয়াহলে কন্ডিশনটো কি হ'ব a1 by a2 is not equals to b1 by b2 ঠিক আছে দুডাল লাইন কি কলো দুডাল লাইন যদি ইন্টারসেক্টিং হয় দুডাল লাইন যদি কোনোবা এটা পয়েন্টত গৈ পেলা মিট কৰেগে তেতিয়া হলে কন্ডিশনটো কি হ'বগে a1 by a2 is not equals to b1 by b2 একদম সিম্পল ওকে তে a1 a2 b1 b2 কি হয়তো গম পাই গলা a1 হৈ গলগে ফাৰ্স্ট ইকুৱেচনৰ x ৰ কোএফিচিয়েন্ট b1 হৈ গল ফাৰ্স্ট ইকুৱেচনৰ y ৰ কোএফিচিয়েন্ট a2 হৈ যাবগে ফাৰ্স্ট ইকুৱেচনৰ x সেকেন্ড ইকুৱেচনৰ x ৰ কোএফিচিয়েন্ট আৰু b2 হৈ যাবগে সেকেন্ড ইকুৱেচনৰ y ৰ কোএফিচিয়েন্ট ওকে তে কোএফিচিয়েন্ট কিটা চাই আমি ডিটাৰমাইন কৰিব পাৰিম যে দুডাল লাইন ইন্টাৰসেক্টিং হয় নে প্যাৰালেল হয় নে কোইনসিডেন্ট হয় তে কি বুলি কলো ইন্টাৰসেক্টিং হবৰ কাৰণে কন্ডিশনটো কি হ'ব লাগিব a1 by a2 is not equals to b1 by b2 তে এই বস্তুবোৰ অকমান মই সিস্টেমেটিক ওয়েত লিখি দিও তোমালোকৰ বাবে তেতিয়াহলে তোমালোকে নোট কৰি ল'ব পাৰা আৰু তোমালোকৰ কাৰণে ইজি হ'ব তে ফাৰ্স্ট হৈ গলগে ইন্টাৰসেক্টিং intersecting lines লৈ আছো আৰু স্ট্যান্ডাৰ্ড ফৰ্ম কিটা মই আকৌ ধুনিয়াকে সাইডত লিখি দিও a1x plus b1y plus c1 equals to 0 আৰু a2x plus b2y plus c2 equals to 0 এই গিটা হৈ গল আমাৰ
দুটা ইকুৱেশ্যন আৰু দুটা ইকুৱেশ্যন চাই পেলাই আমি চাম যে ইন্টাৰসেক্টিং হয় তে ইন্টাৰসেক্টিং কাৰণে কন্ডিশন কি হৈ যাব a1 by a2 is not equals to b1 by b2 ঠিক আছে এটো কন্ডিশন হৈ গলগে ইন্টাৰসেক্টিং লাইনছৰ তাৰ পাছত নেক্সট টাইপ অফ লাইন হৈ গলগে কোইনসিডেন্ট লাইনছ দুডাল লাইন যদি কোইনসিডেন্ট হয় তেতিয়ালে কন্ডিশনটো হ'ব a1 by a2 is equals to b1 by b2 is equals to c1 by c2 the a1 by a2 value will be equals to b1 by b2 will be equals to c1 by c2 ঠিক আছে intersecting হলে a1 by a2 not equals to b1 by b2 coincident হলে a1 by a2 equals to b1 by b2 equals to c1 by c2 আৰু third category হৈ গলগে কি হ'ব কব পাৰিবা নেকি সৰি third category line হৈ গলগে parallel lines কি type of lines হ'ব parallel lines যোনবোৰ কেতিয়াও মিট নকৰে parallel lines মানি ল মোৰ ওচৰত এটা স্কেল আছে জানিবা মোৰ ওচৰত এটা স্কেল আছে এই স্কেল পাৰ্টৰ দুটা সাইড আছে এইটো সাইড আৰু এইটো সাইড দেখাটো লাইন দিছনা হৈ আছে না এই দুটা লাইন কেতিয়াবা গৈ পেলা মিট কৰিব নেকি যদি মই এই সাইডত ইনফিনিটি প্ৰডিউস কৰো এই সাইডত যদি ইনফিনিটি প্ৰডিউস কৰো এই দুটা সাইড কেতিয়া গৈ ইটো মিট নকৰে তে এনেকুৱা টাইপ অফ লাইনছ কি হৈ গলকে প্যাৰালাল লাইনছ আৰু প্যাৰালাল লাইনছৰ কন্ডিশনটো কি হৈ যাব a1 by a2 is equals to b1 by b2 is not equals to c1 by c2 এটো কন্ডিশন হৈ যাবকে প্যাৰালাল লাইনছ পিছে এই তিনটা কন্ডিশন পুরা ভালদৰে মনত কৰি লোৱা কাৰণ ইয়াৰ পৰা 1 মাৰ্ক কোৱেশ্চন পুৰা তো আহে ঠিক আছে এটা বা দুটা 1 মাৰ্ক কোৱেশ্চন তো আহিবই শিওৰ শট তে সেই কাৰণে এই কিটা কন্ডিশন সদায় মনত থবা intersecting lines হৈ গলগে a1 by a2 is not equals to b1 by b2 coincident lines হৈ যাবগে a1 by a2 equals to b1 by b2 equals to c1 by c2 আৰু parallel lines হৈ যাবগে a1 by a2 equals to b1 by b2 not equals to c1 by c2 পিছে তোমালোকে যেটা কোৱেশ্চন সলভ কৰিবা আৰু দুটা শব্দ শুনিবলৈ পাবা হেগিটা হৈ যাব তোমাৰ কি বুলি কম intersecting lines আৰু coincident lines এবোৰ কোনটো টাইপ অফ লাইনছৰ ভিতৰত পৰিব এইগিটা পৰিব consistent lines তে তোমালোকে আৰু এটা শব্দ শুনিবলৈ পাবা হেগিটা মই কৈ দিও consistent lines consistent কেলে কাৰণ সলিউশন আছে এটো কাৰণে consistent আৰু parallel lines জনা যায় inconsistent lines এইগিটা হৈ গল আৰু দুটা নাম তেতিয়ালে মই কি কলো intersecting আৰু coincident এইগিটা কোনটো ক্যাটাগৰীত আহি পৰেহি consistent pair of lines আৰু parallel lines কি কোনটো ক্যাটাগৰীত আহি পৰেহি inconsistent pair of lines ঠিক আছে তে তোমালোকক কেতিয়াবা এক্সামত ডিটাৰমাইন কৰিবলৈ ক'ব যে দুডাল লাইন কনসিস্টেন্ট হয় নে ইনকনসিস্টেন্ট হয় যদি দুডাল লাইন ইন্টাৰসেক্টিং বা কোইনসিডেন্ট হয় তেতিয়ালৈকে হে দুডাল লাইন কি হৈ যাব কনসিস্টেন্ট লাইনস আৰু যদি লাইন ডাল প্যাৰালাল হয় তেতিয়ালে হে লাইন ডাল কি হৈ যাবগে ইনকনসিস্টেন্ট লাইনস আৰু এইগিটা ইনফৰমেশন যোনটো মই দিলু তোমালোকক এতিয়া এইগিটা ইনফৰমেশন ইউজ কৰি পেলাই আমি আমাৰ ফাৰ্স্ট এক্সাৰসাইজটো সলভ কৰিবলৈ ট্ৰাই কৰিম ঠিক আছে লগতে মই এটা কথা কলো ফাৰ্স্ট এক্সাৰসাইজত গ্ৰাফৰ কোৱেশ্চন আছে তে মই গ্ৰাফৰ কোৱেশ্চনস খিনি মই এই এক্সাৰসাইজত বাকি কোৱেশ্চনস মানে যিমান খিনি কোৱেশ্চনস আছে যোনখিনি গ্ৰাফ ৰিলেটেড নহয় হে কোৱেশ্চনস খিনি সলভ কৰি পেলাই মই লাষ্টত দেখাম এটা নতুন ভিডিও বনাই মেলি ঠিক আছে কাৰণ তাত মই গ্ৰাফ পেপাৰ ইউজ কৰিব লাগিব যোনটো মই বোৰ্ডত মই বনাব নোৱাৰিম তে মই বেলেগকে গ্ৰাফ পেপাৰ লৈ তোমালোকক এটা নতুন ভিডিও এটা বনাই পেলাই নতুন ভিডিও কি ইয়াৰ নেক্সট ভিডিওটোতে মই গ্ৰাফ বনাই পেলাই তোমালোকক মই গ্ৰাফিক্যালি সলভ কৰা হে কোৱেশ্চনবোৰ তোমালোকক দেখাম ওকে ঠিক আছে তে এইখিনি ইনফৰমেশন আমাৰ হাতত আছে আৰু এইখিনি ইনফৰমেশন লৈ পেলাই আমি আমাৰ ফাৰ্স্ট এক্সাৰসাইজ টু সলভ কৰিম আৰু ফাৰ্স্ট এক্সাৰসাইজ সলভ কৰিবলৈ আমাৰ একদম বেছি টাইম নালাগে খুব বেছি 5 মিনিটস আমাক দৰকাৰ হ'ব ওকে ঠিক আছে 5 to 10 মিনিটস বেছিও ইমান কম কৈ নিদু নহলে আকৌ তোমালোকে কবা সাৰি এনি কৈ দিলে বুলি হয় না নহয় ঠিক আছে exercise 3.1 ৰ first question to hold form the pair of linear equations in the following problems and find their solutions graphically ইয়াত আমাক linear equation কেটা উলাব লাগিব আমি questions খিনি এই word problem খিনি পঢ়ি পেলাই আমি হে দুটা linear equation উলাব লাগিব আৰু linear equation খিনি উলাই পেলাই আমি তাৰ answerটো graphically উলাব লাগিব পিছে মই startingতে কৈছিলো graphical যোনটো answerটো আছে graphically উলোৱাটো হেতু মই লাষ্টত মানে মই ইয়াৰ next video তোমালোকক মই কৰি পেলাই দেখাম কিন্তু first
আমি এই লিনিয়াৰ ইকুৱেশ্যনখিনি পঢ়োঁ আৰু লিনিয়াৰ ইকুৱেশ্যনখিনি পঢ়ি পেলাই আমি সেই দুটা লিনিয়াৰ ইকুৱেশ্যন ওলাবলৈ চেষ্টা কৰোঁ পিছে মই ষ্টাৰ্টিঙতে কেনেকৈ গম পাই গ'লোঁ যে এই কুৱেশ্যনত দুটা ইকুৱেশ্যনে ওলাব সৰি এইফালে ঠিক আছে তো দুটা ইকুৱেশ্যনে ওলাব কেলে যেতিয়াও আমাৰ লিনিয়াৰ ইকুৱেশ্যন ইন টু ভেৰিয়েবল থাকে দুটা ভেৰিয়েবল থাকিলে সদায় দুটা ইকুৱেশ্যন আমাক লাগিবই ওকে তিনিটা ভেৰিয়েবল থাকিলে তিনিটা ইকুৱেশ্যন দুটা ভেৰিয়েবল থাকিলে দুটা ইকুৱেশ্যন এটা ভেৰিয়েবল থাকিলে অকল এটা ইকুৱেশ্যন দি আমি ডাইৰেক্টলি এনসাৰটো উলাই ল'ব পাৰিম ওকে তো ফাৰ্স্ট কুৱেশ্যনটো ভালদৰে এখন পঢ়ি চাওঁচোন কুৱেশ্যনটো আমাক কি দিছে 10 students of class 10 took part in a mathematics quiz if the number of girls is 4 more than the number of boys find the number of boys and girls who took part in the quiz আমি ইয়াত অকল ইকুৱেশ্যন কিটা ওলাব লাগে তা ফাৰ্স্ট স্টেটমেন্টত কুৱেশ্যনটো পঢ়িয়ে গম পাইছো যে গাৰ্লছ নাম্বাৰ অফ গাৰ্লছ আৰু নাম্বাৰ অফ বয়জৰ ওপৰত ডিল কৰি আছে আৰু টোটাল নাম্বাৰ অফ ষ্টুডেন্টস কিমান কৈছে 10 মানে নাম্বাৰ অফ বয়জ প্লাস নাম্বাৰ অফ গাৰ্লছ ইজ ইকুৱেলছ টু কিমান হৈ আছে 10 তো এই বস্তুটো আমি ইকুৱেশ্যন হিচাপে লৈ লওঁ তে আমি যদি ঠিক আছে ওকে ইংটো ৰেড হৈ গ'ল তোমালোকে দেখা নাপাবা বেলেগ এটা ইং দি দিও ওকে গাৰ্লছক আমি মানি লওঁ গাৰ্লছক x ভেৰিয়েবল দি দিও আৰু বয়জক আমি y ভেৰিয়েবল দি দিও মানে নাম্বাৰ অফ গাৰ্লছক আমি x লৈ লওঁ আৰু নাম্বাৰ অফ বয়জক আমি y লৈ লওঁ এটালে স্টেটমেন্টৰ মতে ফাৰ্স্ট ইকুৱেশ্যন কিমান হ'ব x + y মানে নাম্বাৰ অফ গাৰ্লছ প্লাস নাম্বাৰ অফ বয়জ ইজ ইকুৱেলছ টু 10 আমাক কৈ দিছে নাম্বাৰ অফ বয়জ প্লাস নাম্বাৰ অফ গাৰ্লছ ইজ ইকুৱেলছ টু 10 মানে 10টা ষ্টুডেন্ট ওকে নেক্সট স্টেটমেন্টত কি কৈছে ইফ দা নাম্বাৰ অফ গাৰ্লছ ইজ 4 more than the number of boys number of girls is 4 more than the number of boys ইয়াত আমি কি কৰিম x এ ৰিপ্ৰেজেন্ট কৰি আছে নাম্বাৰ অফ গাৰ্লছ y ৰিপ্ৰেজেন্ট কৰি আছে নাম্বাৰ অফ বয়জ আৰু এই দুটা কোৱান্টিটিৰ মাজত কম্পেৰিজন চলি আছে নহয় জানো এই দুটা কোৱান্টিটিৰ মাজত কম্পেৰিজন চলি আছে তা ইকুৱেল সাইনৰ লেফট সাইডত এটা ভেৰিয়েবল থৈ দিয়া ৰাইট সাইডত আৰু এটা ভেৰিয়েবল থৈ দিয়া যিহেতু দুটা ভেৰিয়েবল দুটা কোৱান্টিটিৰ মাজত আমি কম্পেৰিজন কৰিম ইকুৱেল সাইডৰ এটা সাইডত এটা ভেৰিয়েবল ইটু সাইডত আৰু এটা ভেৰিয়েবল থৈ দিয়া আৰু x এ কি ৰিপ্ৰেজেন্ট কৰি আছে নাম্বাৰ অফ গাৰ্লছ y কি ৰিপ্ৰেজেন্ট কৰি আছে নাম্বাৰ অফ বয়জ আৰু নাম্বাৰ অফ গাৰ্লছ ইজ 4 more than the number of boys নাম্বাৰ অফ গাৰ্লছ কিমান 4 more মানে এই যে x এ যে ৰিপ্ৰেজেন্ট কৰি আছে নাম্বাৰ অফ গাৰ্লছ সিহঁতি গাৰ্লছ কি হৈ আছে +4 বেছি হৈ আছে নহয় জানো +4 বেছি হৈ আছে যেহেতু নাম্বাৰ অফ গাৰ্লছ নাম্বাৰ অফ বয়জতকে +4 অলৰেডি বেছি হৈ আছে তেতিয়ালে +4 কোন ফালে এড কৰি দিম নাম্বাৰ অফ বয়জ ফালে তেতিয়া আমাৰ ইকুৱেশ্যনটো সমান হৈ যাব কাৰণ নাম্বাৰ অফ গাৰ্লছ নাম্বাৰ অফ বয়জতকে +4 অলৰেডি বেছি মানি লোৱা নাম্বাৰ অফ গাৰ্লছ যদি 8 নাম্বাৰ অফ বয়জ কিমান হ'ব 4 মানে +4 বেছি হৈ আছে নাম্বাৰ অফ গাৰ্লছ যেহেতু অলৰেডি এই কোৱান্টিটিটো +4 ডাঙৰ অলৰেডি হৈ আছে তে এই ইকুৱেশ্যনটো সমান কৰিবলৈ মই কি কৰিম +4 নাম্বাৰ অফ বয়জৰ সাইডত কৰি দিম তে x = y + 4 ওকে বুজিলা ধুনিয়াকে তা ফাৰ্স্ট ইকুৱেশ্যন হৈ গলকে x + y = 10 আৰু নেক্সট ইকুৱেশ্যনটো হৈ গলকে x = y + 4 এনুকা ওয়ার্ড প্রবলেমস ভৰি আছে চ্যাপ্টাৰ নম্বৰ 3 যিমান আমি সলভ কৰিম সিমান আমাৰ কনসেপ্ট ক্লিয়াৰ হ'ব ঠিক আছে তা ফাৰ্স্ট কোৱেশ্যনটো কৰিছো হে তে যদি বুজা নাই বাৰে বাৰে কৰিবা তেতিয়া তোমাৰ কনসেপ্টটো ক্লিয়াৰ হ'ব যদি কিবা ডাউট আছে মই আকৌ কম কমেন্ট সেকশনত শিওৰ জনাবা ঠিক আছে তা ফাৰ্স্ট কোৱেশ্যনৰ দুটা ইকুৱেশ্যন আমি ফৰ্ম কৰি ললো x + y = 10 আৰু x = y - 4 এতিয়া আমি প্ৰসিড কৰো আমাৰ নেক্সট কোৱেশ্যনত কি কৈছে 5 pencils and 7 pens together cost ₹50 5টা পেন্সিল আৰু 7টা পেনৰ দাম কিমান হৈ গল 50 টকা whereas 7 pencils and 5 pen together cost 46 7টা পেন্সিল আৰু 5টা পেনৰ দাম কিমান হৈ গলগে 46 find the cost of one pencil and that of one pen এটো আমি গ্ৰাফিক্যালি টক সলভ কৰিব লাগিব এনুকা কোৱেশ্চনস আকৌ ডাইৰেক্ট কোৱেশ্চনস আহে যোনটো আমি আমাৰ চ্যাপ্টাৰৰ সেকেন্ড পাৰ্টত আমি এবোৰ শিকিম ওকে যে elimination method দি ইকুৱেশ্যন সলভ কৰা সাবস্টিটিউশন মেথড দি ইকুৱেশ্যন সলভ কৰা এটো আমি আমাৰ নেক্সট পাৰ্টত আমি শিকিম ওকে তে এতিয়া আমি ইয়াৰ পৰা ইকুৱেশ্যন দুটা বনাব লাগিব আৰু পাছত আমি হেগিটা গ্ৰাফিক্যালি সলভ কৰি পেলাই আমি চাম তে ফাৰ্স্ট ইকুৱেশ্যন কিটা বনাই লও পেন্সিল আৰু পেনৰ কথা যেহেতু পাতি আছে মই কি কৰো পেন্সিলক x ডিক্লেয়াৰ কৰি দিও নাম্বাৰ অফ পেন্সিলস = x pencils = x আৰু pen = y ওকে নাম্বাৰ অফ পেন্সিলস নহয় আচ্ছা নাম্বাৰ অফ পেন্সিলস কেনেকৈ হ'ব প্ৰাইস অফ ইচ পেন্সিল হ'ব ওকে
x ক ডিক্লেয়াৰ কৰিম প্ৰাইস অফ ইচ পেন্সিল আৰু y ক ডিক্লেয়াৰ কৰিম প্ৰাইস অফ ইচ পেন যদি এটা পেন্সিলৰ দাম x rupees পাঁচটা পেন্সিলৰ দাম কিমান হ'ব 5x এটা পেনৰ দাম যদি y rupees সাতটা পেনৰ দাম কিমান হ'ব 7y আৰু দুইটা এড কৰি দিলে আমি কিমান পাই যামগে টোটাল এমাউন্ট which is equals to 50 the first equation কি হৈ যাবগে 5x plus 7y equals to 50 আৰু next equation হৈ যাবগে 7x plus 5y equals to 46 7 pencils the 7x আৰু 5 pens 5y okay x ক মই কি ডিক্লেয়াৰ কৰিছো price of each pencil y কি represent কৰি আছে y কি represent কৰি আছে price of each pen এটা পেন্সিলৰ দাম যদি x rupees সাতটা এটা পেন্সিলৰ দাম যদি x rupees পাঁচটা পেন্সিলৰ দাম কিমান হ'ব 5x এটা পেনৰ দাম যদি y rupees সাতটা পেনৰ দাম কিমান হ'ব 7y আৰু দুইটা প্ৰাইস যদি এড কৰি দিও কিমান পাই গলো 50 টকা নেক্সট পাৰ্টত এটা পেন্সিলৰ দাম যদি x সাতটা পেন্সিলৰ দাম 7x এটা পেনৰ দাম যদি y পাঁচটা পেনৰ দাম 5y আৰু টোটাল এমাউন্টটো কিমান দি দিছে 46 তে আমাৰ দুটা ইকুৱেচন বনি গলগে অল ক্লিয়াৰ ইজি ঠিক আছে নেক্সট আমি প্ৰসিড কৰো আমাৰ নেক্সট কোৱেচন লে মানে এক্সাৰসাইজ 3.2 ৰ কোৱেচন নম্বৰ 2 ওকে এই কোৱেচনৰ মই অকল এটা কৰি দেখাম আৰু তোমালোকে বাকি কেটা নিজে সলভ কৰিবা ঠিক আছে কি কৈছে find out whether the lines representing the following pairs of linear equations intersect at a point are parallel or coincident মানে ইকুৱেচন কিটা আমাক দি দিছে আৰু আমি ডিটাৰমাইন কৰিব লাগে যে এই কেটা লাইন প্যাৰালাল হয় নে ইন্টাৰসেক্টিং হয় নে কোইনসিডেন্ট হয় তে আমি মই যে এই ভিডিওটো স্টাৰ্টিং অতে যে কন্ডিশন কিটা কৈছিলো যে সেই কন্ডিশন কিটা চাই পেলা মই ডিটাৰমাইন কৰিম যে লাইন কিটা প্যাৰালাল নে পাৰপেন্ডিকুলাৰ নে কোইনসিডেন্ট তে হেবাবে মই ফাৰ্স্ট ইকুৱেচনটোকে লৈ লম ফাৰ্স্ট ইকুৱেচনটোকে ইউজ কৰো মানে ফাৰ্স্ট কোৱেচনটো এই কোৱেচনটো যদি তোমালোকক মই বুজাই দিও বাকি দুইটা তোমালোকে নিজে কৰি লব পাৰিবা ওকে তে এতিয়া আমি কোএফিচিয়েন্ট কিটা অকমান চাও কোএফিচিয়েন্ট কি আছে ইয়াত 5 আৰু 7 আছে তে মই লিখি লম 5/7 মানে a1/a2 লিখি ললো a1/a2 ইয়াত কিমান আছে -4/6 ओके ए क्वांटिटी मैं देखिए गम पाइसो 5/7 is not equals to -4/6 है ना ठीक है आछने मैं ठीके কৰিছো না 5 আৰু 7 লৈছে এফলে -4 আৰু 6 লৈছো ओके তে 5/7 is not equals to -4/6 মানে a1/a2 আমি কন্ডিশনটো কি আছিল a1/a2 is not equals to b1/b2 তে এই কন্ডিশনটো স্যাটিসফাই কৰিলে আৰু এই কন্ডিশনটোৰ মিনিং কি হৈ গলগে এইটো এটা লাইন ইন্টাৰসেক্টিং লাইনছ হয় তেতিয়া হলে এ টো কি হৈ যাবগে ইন্টাৰসেক্টিং লাইনছ অল ক্লিয়াৰ ঠিক আছে মই আশা কৰিছো যে তোমালোকৰ কিবা ডাউট নাই যদি কিবা ডাউট আছে কমেন্ট সেকশনত জনাবা ওকে তেন্তে এই কেটা লাইন কি হৈ গলগে এই দুটা পেয়াৰ অফ যোনটো দুটা ইকুৱেচন দিয়া আছে লাইনছৰ যোনটো দুটা ইকুৱেচন দিয়া আছে এইকিটা কি হৈ যাবগে ইন্টাৰসেক্টিং লাইনছৰ ইকুৱেচন দিয়া আছে কাৰণ a1/a2 is not equals to b1/b2 আৰু এই কন্ডিশন মই যে তোমালোকক তিনটা কন্ডিশন দিলো সেই তিনটা কন্ডিশন দি বাকি দুটা ইকুৱেচন চেক কৰি দিয়া आंसर তোমালোকে ডাইৰেক্টলি পাই যাবা ওকে অল ক্লিয়াৰ ইজি ঠিক আছে আমি প্ৰসিড কৰো আমাৰ কোৱেশ্চন নম্বৰ 3 ओके question number 3 is same find out whether the lines representing the following pairs of linear equations are consistent or inconsistent देखला ने एबार parallel perpendicular intersecting एबोर शब्द यूज करा নাই কৈছে consistent or inconsistent যদি কন্ডিশনে দেখিছা যে লাইন দুডাল কি হ'ব intersecting নাইবা কি হৈ যাবগে coincident যদি intersecting lines পোৱা বা coincident lines পোৱা automatically হেগিটা কি হৈ যাবগে consistent lines কি কলো intersecting নাইবা coincident তে এইগিটা কিহৰ ভিতৰত পৰিব consistent আৰু parallel lines খিনি কিহৰ ভিতৰত পৰিবগে inconsistent তে ঠিক আছে সেম ট্ৰিক এপ্লাই কৰিম a1/a2 b1/b2 c1/c2 এইগিটা আমি কম্পেয়াৰ কৰিম আৰু আমি সাম যে লাইন কিডাল হে তিনটা ভিতৰত পৰিব নপৰে যদি intersecting আৰু coincident পাও ডাইৰেক্টলি আমি consistent lines লিখি দিম parallel পালে inconsistent লিখি দিম
মই তোমালোকৰ কাৰণে এটা কাম কৰোঁ কুৱেশ্যন নম্বৰ 3 টো সলভ কৰোঁ বাকি কিটা তোমালোকে নিজে সলভ কৰিবা কুৱেশ্যন নম্বৰ 3 টো তোমালোকে চাগে অকমান ট্ৰিকি পাব পাৰা কিন্তু ট্ৰিকি একো নাই কন্ডিশন ডাইৰেক্টলি মই কৰোঁ ঠিক আছে তে কি হৈ গ'ল কে ইয়াত 3/2x আছে তে গুটি a1 ৰ ভ্যালু কি হৈ যাব 3/2 3/2 ডিভাইডেড বাই 9 আৰু এফালে কিমান থাকি গ'ল গে 5/3 divided by minus 10 okay 3/2x divided by 9 মানে a1 by a2 5/3y divided by minus 10 এতিয়া কথা এইবোৰ ক্যালকুলেশনস মই কৰিবলৈ দৰকাৰে নাই কাৰণ ইয়াত কি আছে নেগেটিভ সাইন আছে ইয়াত নেগেটিভ সাইন আছে নেকি ওকে ইয়াত নেগেটিভ সাইন নাই ইয়াত নেগেটিভ সাইন আছে ইয়াত নেগেটিভ সাইন অফ কোর্স এই দুইটা কোয়ান্টিটি ইকুয়াল হ'ব নোৱাৰে আমি সলভ কৰিবলৈ দৰকাৰে নাই দেখিছানে এইবোৰ টেকনিক ইউজ কৰি পেলাই তোমালোকে এক্সামত ইজিলি বা স্পিডত এনসাৰবোৰ ওলাব পাৰিবা ঠিক আছে তে এইবিলাক আৰু সলভ কৰি থাকিব দৰকাৰ নাই যদি তুমি দেখিছা যে ইয়াত নেগেটিভ সাইন আছে ইয়াত নেগেটিভ সাইন নাই অফ কোর্স দুইটা কোয়ান্টিটি সেম নহয় a1 by a2 is not equals to b1 by b2 মানে কি হৈ গলগে এই দুডাল লাইন intersecting lines আৰু intersecting lines মানে কি হৈ যাবগে consistent lines all right intersecting lines হলে কি হৈ যাবগে consistent lines তে same procedure আমি ইউজ কৰিম same quantities কেটা আমি compare কৰিম মানে a1 by a2 b1 by b2 আৰু c1 by c2 যদি a1 by a2 not equals to b1 by b2 কি হ'বগে intersecting lines মানে consistent lines a1 by a2 equals to b1 by b2 equals to c1 by c2 হেগিটা লাইন কি হৈ যাবগে যদি এটো কন্ডিশনত যাও a1 by a2 equals to b1 by b2 equals to c1 by c2 হৈ গলগে coincident lines হৈ যাব consistent lines আৰু a1 by a2 equals to b1 by b2 not equals to c1 by c2 হেতু হৈ যাবগে parallel lines আৰু parallel lines হৈ যাবগে inconsistent lines all right all clear ঠিক আছে তে বাকি কিটা কোৱেশ্চনস তোমালোকে কৰিবা সলভ কৰিবা প্ৰেক্টিস কৰিবা যদি কিবা ডাউট থাকে মোক জনাবা মই দৰকাৰ পৰিলে হে পাৰ্টিকুলাৰ কোৱেশ্চনস কিটাৰ ওপৰত মই আকো এটা ভিডিও তোমালোকক বনাই দিম যেহেতু কোৱেশ্চনস বহুত ইজি তে মই অকল এটা এক্সাম্পলে লৈছো বাকিখিনি তোমালোকে নিজে প্ৰেক্টিস কৰিবা যিমান নিজে প্ৰেক্টিস কৰা সিমানে তোমালোকৰ কাৰণে ভাল মই টাফ টু কৰি দিছো সা বেলেগে ইজি টু কৰি দিয়ে টাফ টু হোমৱৰ্ক দিয়ে মই এট লিষ্ট টাফ টু অলৰেডি কৰি দিছো ইজি টু তোমালোকক হোমৱৰ্ক হিচাপে দিছো এট লিষ্ট হেখিনি তোমালোকে কৰিব পাৰিবা ওকে নেক্সট তে আমি আমাৰ নেক্সট কোৱেশ্চনলে প্ৰসিড কৰো কোৱেশ্চন নম্বৰ 3 হৈ গলগে ওকে বেছি গুছি গল কোৱেশ্চন নম্বৰ 4 ও সেম which of the following pairs of linear equations are consistent or inconsistent আৰু যদি consistent হয় আমি graphically answer টো উলাব লাগিব তে চেক কৰি লবা a1 by a2 b1 by b2 আৰু c1 by c2 conditions খিনি apply কৰি প্লাস চেক কৰি লবা যদি consistent পাও তেতিয়া হলে তাক আমি graphically solve কৰিব লাগিব আৰু মই কৈছো graphically মই next video তোমালোকক মই solve কৰি পেলাই দেখাম ওকে ঠিক আছে আমাৰ next question লাগবাও question number 5 ওকে question number 5 ত কি দিছে half the perimeter of a rectangular garden কি কৈছে half the perimeter of a rectangular gardener components খিনি কি থাকে length থাকে আৰু breadth থাকে তে আমি length ক আমি l লৈ ল আৰু breadth ক আমি b লৈ ল ওকে length ক l লৈ ল আৰু breadth ক আমি b লৈ ল কৈছে যে half the perimeter of a rectangular garden whose length is 4 more than its width কি গল which length is 4 more than its width breadth মানে width হে একটা বস্তু ইয়াত দেখাই আছে ঠিক আছে breadth আৰু width তে কি হৈ গল is 36 meter find the dimensions of the garden আমাক উলাবলে কৈছে dimensions of the garden dimensions মানে length আৰু breadth এই দুটা কোয়ান্টিটি আমাক উলাই দিবলে কৈছে ওকে তে কি কৈছে half the perimeter of a rectangular garden perimeter of a rectangle কিমান হয় 2 into L plus B okay 2 into L plus B total perimeter হয় 2 into L plus B half perimeter কিমান হৈ যাবগে half perimeter হৈ যাবগে L plus B আধা কারণে 2 টু গুছি গলগে 2 হৈ থাকিলে টুৱাইস হৈ গল তেতিয়া 2 টু যদি নলয় L plus B মানে half perimeter হৈ গল half perimeter কিমান দি আছে 36 meter half perimeter কিমান দিলে 36 meter তে L plus B equals to 36 আৰু মই তোমালোকক কৈছো যে যদি লিনিয়াৰ ইকুৱেচন ইন টু ভেৰিয়েবল হয় তেতিয়াহলে আমাক কেটা ইকুৱেচন লাগিব দুটা এটা ইকুৱেচন পাই গলো আৰু এটা ইকুৱেচন উলাও আৰু এটা ইকুৱেচন কি আছে whose length is 4 more than its width whose length is 4 more than its width length to width মানে breadth কে কিমান হৈ যাবগে 4 more length to breadth কে 4 more
অলৰেডি হৈ আছে length is 4 more than its weight length অলৰেডি breadthতকে 4 meters ডাঙৰ যেহেতু length অলৰেডি 4 meters ডাঙৰে হয় তেতিয়ালে +4 কোনফালে কৰিম breadthৰ ফালে তেতিয়া ইকুৱেচনটো কি হৈ যাবগে সেম হৈ যাবগে l = b + 4 length অলৰেডি 4 meter বেছি হেতু কাৰণে 4 টো মই কাৰ ফালে এড কৰিম breadthৰ ফালে তেতিয়া ইকুৱেচনটো কি হৈ যাবগে সমান হৈ যাবগে ওকে ঠিক আছে সমান মানে ব্যালেন্স হৈ যাব The first equation পাই গলো l + b = 36 এটো equation 1 লৈ লও ইয়াক আমি লৈ লম equation 2 ইয়াত যে আমি পালো l = b + 4 এটো আমি কি কৰিম first equationত এপ্লাই কৰি দিও ওকে মই কোন ইৰেজ কৰি লও the first equation টো আমাৰ কিমান আছে l + b = 36 আৰু l ৰ ভ্যালু আমি নেক্সট ইকুৱেচনৰ পৰা কিমান পাইছো b + 4 the first equationৰ l ৰ জায়গাত মই ৰিপ্লেস কৰি দিও b + 4 কি কৰি দিলো b + 4 + b = 36 বলাচোন সলভ কৰো b + b কিমান হৈ যাবগে 2b + 4 = 36 2b 4 যদি এফালে গুছি যায় বনি যাব 32 Finally, breadthৰ value আমি কিমান পাম 32 divided by 2 which is equals to 16 meter. তেতিয়ালে breadthৰ value আমি কিমান পাই গলোগে 16 meter যদি breadth 16 হয় তে ইয়াত breadthৰ value কোনবা দুটা ইকুৱেচনৰ এটাত বহাই দিলে হৈ গল মই সেকেন্ড ইকুৱেচনতে বহাই দিও তেতিয়ালে ফাইনালি আমি কিমান পাই যাম length = breadthৰ value পাই আছো 16 plus 4 which is equals to 20 meter. Okay? তেতিয়ালে breadth কিমান পাই গলো 16 আৰু length আমি কিমান পাই গলো 20 মিটাৰ সো ফাৰ্স্ট মই কি কৰিলো দুটা ইকুৱেচন মই উলালো ওকে তাৰছত সেকেন্ড ইকুৱেচনৰ লেন্থৰ ভ্যালুটো ফাৰ্স্ট ইকুৱেচন লেন্থত মই ৰিপ্লেস কৰিলো এই টেকনিকটোকে ক আমি সাবস্টিটিউশন মেথড অলৰাইট এই টেকনিককে আমি ক সাবস্টিটিউশন মেথড তে লেন্থৰ ভ্যালুটো আমি ইয়াত বহাই দিলো তাৰপাছত আমি এটা ভেৰিয়েবল বনাই দিলো আমি linear equation in one variable বনি গলগে কাৰণ অকল এটা linear equation অকল ইয়াত এটাই ভেৰিয়েবল আছে b বনাই পেলা আমি b এর ভ্যালু পাই গলো 16 মিটার এই b এর ভ্যালুটো আমি যে দুটা ইকুৱেচন পালো দুটা ইকুৱেচনৰ ভিতৰত কোনবা এটা ইকুৱেচনত প্লেস কৰি দিলে হৈ গল তাত আমি লেন্থৰ ভ্যালুটো পাই যাম এটোই হৈ গল আমাৰ সাবস্টিটিউশন মেথড তে ব্ৰেথ পাই গলো 16 মিটাৰ আৰু লেন্থ কিমান পাই গলোগে আমি 20 মিটাৰ ওকে ঠিক আছে তে আজি আমি আমাৰ Last question number 6 ले proceed करो और एटुए आमार वीडियो আজি last question हबो की কৈছে given the linear equation 2x + 3y - 8 = 0 write another linear equation in two variables such that the geometric representation of the pairs who form these intersecting lines মানে আমাক এটা ইকুৱেচন দিয়া আছে 2x + 3y - 8 = 0 আমি আৰু এটা ইকুৱেচন লিখি দিব লাগে যাতে হে নতুন ইকুৱেচনটো আৰু এই ইকুৱেচন ফাৰ্স্টৰ মতে কি হ'ব লাগে ইন্টাৰসেক্টিং হ'ব লাগে তে ফাৰ্স্ট উলাই লও আমাক কিমান দিয়া আছে 2x + 3y - 8 = 0 তে ইয়াৰ লগত মই আৰু এটা ইকুৱেচন বনাব লাগে যাতে দুটা ইকুৱেচন কি হয় ইন্টাৰসেক্টিং ফাৰ্স্ট কোৱেচনটো যেহেতু ইন্টাৰসেক্টিং বুলি কৈছে তে ইন্টাৰসেক্টিং বনাব পাৰো মই লিখি দিও 3x - 2y + 3 = 0 কাৰণ intersecting lines হবৰ কাৰণে a1/a2 not equals to b1/b2 so 2/3 is not equals to 3/-2 হৈ গল না কন্ডিশন মিট কৰি গল তেতিয়া হলে মই randomly বনাব পাৰো মুঠতে কন্ডিশন মিট কৰিলে হৈ গল a1/a2 not equals to b1/b2 যেতিয়ালৈকে চলি আছে তেতিয়ালৈকে দুটা লাইন intersecting এ হ'ব বুজিলা না ইজি তে a1/a2 not equals to b1/b2 এই কন্ডিশন মিট কৰাকে মই এটা নতুন ইকুৱেচন বনাই দিম বনি গল intersecting lines ৰ এটা ইকুৱেচন ঠিক আছে নেক্সটত আমাক কৈছে parallel lines আৰু এটা ইকুৱেচন বনাই দিব লাগে যাতে 2x + 3y - 8 = 0 লগত parallel হয় parallel হবৰ কাৰণে a1/a2 = b1/b2 not equals to c1/c2 তে ঠিক আছে মই randomly লওঁ 2 যদি লৈ আছো 4x 3 যদি লৈ আছো 6y - 3 = 0 so 2/4 = 3/6 not equals to 8/3 -8/- 3 to minus cancel কাৰণ 2 1s are 2 2 2s are 4 3 1s are 3 3 2s are 6 what মানে 2/4 বা 3/6 লিখা equals to কি হয় 1/2 1/2 is equals to 1/2 but it is not equals to -8/- 3 condition meet কৰি দিলু না তেতিয়া হলে next equation মানে 2x + 3y - 8 = 0 লগত মই লিখি দিব পাৰো 4x + 6y - 3 = 0 যাতে দুটা ইকুৱেচন কি হয় parallel lines হয়
লাষ্টটো হৈ গ'ল কোইনসিডেন্ট কোইনসিডেন্টৰ কাৰণে মই এটা একদম সিম্পল ট্ৰিক এটা কৈ দিও তোমালোকক যদি আৰু এটা ইকুৱেচন বনাবলৈ কয় প্ৰত্যেকটো ভ্যালু ডাবল কৰি দিবা ওকে 2 যদি আছে 4x কৰি দিয়া 3 যদি আছে 6y কৰি দিয়া 8 আছে a2 যে 16 কৰি দিয়া ইকুৱেলস টু 0 কাৰণ আমি কন্ডিশনটো কি বনাব লাগে a1 by a2 equals to b1 by b2 equals to c1 by c2 অলৰাইট তে ইয়াত কি হৈ গ'ল 2 by 4 মানে 1 by 2 3 by 6 মানে 1 by 2 -8 by -6 মানে 1 by 2 তে যেহেতু a1 by a2 equals to b1 by b2 equals to c1 by c2 হৈ আছে তেতিয়া হলে এই দুটা ইকুৱেচন কি বনি গ'ল অটোমেটিক্যালি coincident lines or equation okay দুটা লাইন কি হৈ যাবগে coincident ঠিক আছে তেন্তে আমি আমাৰ আজিৰ ভিডিওটো ইয়াতে মই এন্ড কৰিলো আমি 6টা কোৱেশ্চন ডিসকাস কৰিলো মেইনলি আমি ডিসকাস কৰিলো যে দুটা লাইন প্যাৰেলাল হ'ব নে কোইনসিডেন্ট হ'ব নে ইন্টাৰসেক্টিং হ'ব কেনেকৈ ডিটাৰমাইন কৰিম হে ডিটাৰমাইন কৰিব কাৰণে তোমালোকক মই টেকনিকটো দেখাই দিলো তে হে টেকনিক ইউজ কৰি পেলে মানে আমি কোএফিচিয়েন্টৰ ভ্যালুবোৰ কম্পেয়াৰ কৰি পেলে আমি চাম যে দুটা লাইন parallel ne coincident ne intersecting jodi intersecting aru coincident hoy mane consistent lines parallel lines hole inconsistent lines okay tende ajir video moi yate end kori asu next video ami ako log pam next video moi graphical representation kini dekham duda liner equation ami keneke graphically solve koribo paru moi hey process to tumalogok ma kori pele next video moi tumalogok dekham okay তেন্তে নেক্সট ভিডিওত লগ পাম আৰু মই আশা কৰিছো যে তোমালোকে যিমানখিনি আজিলৈকে মই ডিসকাস কৰিলো মই চ্যাপ্টাৰ 1 অলৰেডি কভাৰ কৰিলো চ্যাপ্টাৰ 2 কভাৰ কৰিলো এতিয়া মই চ্যাপ্টাৰ 3 কন্টিনিউ কৰি আছো যিমানখিনি মই কভাৰ কৰিলো ভালদৰে যাতে প্ৰেক্টিস কৰি থাকা কিবা ডাউট থাকিলে মোক কমেন্ট সেকশনত শিওৰ জনাবা তেন্তে আজি কাৰণে বিদায় থাকিল নেক্সট ভিডিওত আমি আকৌ লগ পাম